दह दिन पार हर पाछतो किन्तु अंत पड़ा ना बागसानर तैल विभीषिकार दह दिन धरी निगरी आछे विषाक्त तेल और गेस और चलाइछे ठंखलीला सेउजियापुर चकुर पलकते मरहि गैछे बृहत् एलेकार पानी सलाइछे रंग बागसानर साधारण लोकर जीवन भयंकर भाबुकी कढ़िया अना विस्फोरण रोध करिबलै अल इंडिया कर्तृपक्ष सम्पूर्णरूपे व्यर्थ हर अभियोग आनकि आश्रय शिविरत खाद्य पर्यन्त जोगान नधरार बाबे शिविरर परा उलाइ आहि अल इंडिया विरुद्धे प्रतिबादी कार्यसूची राइजर गसर लाउजिका गसते शुकाल शस्य श्यामला पथार मरहि शुकाल सेउजियापुर एतिया रंगचुआ होइ परिल तिनिचुकियार बागजानत आजिओ हे एके परिबेश एके हाहाकार আশ্রয় শিবিরৰ পৰা ওলাই আহিছে বাগজানৰ জনতা কারণ আশ্রয় শিবিরত খাদ্যর অভাব আপন ঘরখনলৈ যাব পৰা নাই হেহে অইল ইন্ডিয়া কর্তৃপক্ষর বিরুদ্ধে দ্বিতীয় দিনাও এইদরে প্রতিবাদ সাব্যস্ত করিলে বাগজানর হ পরিয়ালে আমার রাইজক মাত্র ইহতে ঠগি আছে মাত্র ভাত মুঠি দি কিনে হতে আরামত আছে বলে আমি আর সুখী নহয় আমি ভাত নোখাকে থাকিব পাৰিম আমি হয়তো যদি আমার যিখিনি দাবি সনদ আগবাইছো সেইখিনি ইমিডিয়েটলি আজি যদি নজনায় ইহতে আমি আমি সেই যত গ্যাস নিগত হয়েছে তাত আমি সকলো রাইজে তার জাপ দিবলৈ আজি আছো খাই ইয়া জ্বলা দিয়ে সেইটোকে ভাত না খায় অসুস্থ হয়ে পড়ছে আর ইয়া দুর্বল হয়ে কাহ হয়েছে জ্বর হয়েছে কাহটো কেতিয়া পাব কাহ জ্বর আজি তিন দিন ধরে হয়ে আছে কাহটো হয়ে আছে কাহর কারণে মই দুদিন দুখালো দরব খাই আছে ভাল পোৱা নাই চাওঁতে চাওঁতে দহটাকৈ দিন পাৰ হল কিন্তু বিভীষিকাময় পরিবেশৰ আজিও অন্ত নপৰিল ক্রমাত ভয়াবহ রূপ ধারণ করেছে বাগজানৰ তৈল খাদৰ বিস্ফোরণে দহ দিনে নিগৰিয়ে আছে বিষাক্ত তেল গেছ চাওক বাগজান মাগুৰি মতাপুং বিলৰ এই দৃশ্য চৌদিশে ধ্বংসলীলা সেউজীয়াবোৰ চকুৰ পলকতে মৰহি শুকাল বৃহৎ এলেকাৰ পানীয়েও বৰণ সলাইছে কিন্তু এনে বিস্ফোরণ রোধ কৰিব নোৱাৰা অইল ইণ্ডিয়া কৰ্তৃপক্ষই বাগজানৰ সাধাৰণ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰিয়েই সামৰিছে নিজৰ দায়িত্ব জনগণৰ কি হয় নহয় প্ৰাকৃতিক ভাৰসাম্য বিনষ্ট হওক নহওক তেওঁৰ কোনো মতলব নাই তেওঁলোকে মোটা দৰমহা পায় আৰু যেনে তেনে ইয়াত তেল খনন কৰি অইল ইণ্ডিয়াক আৰু কেন্দ্ৰীয় চৰকাৰখনক উপকৃত কৰি দিয়ক ইয়াৰ জনগণৰ জীৱন জীৱিকালৈ যি দুৰ্যোগ আহি থাকক কোনো কেপ নকৰে মতলব নাই সম্পূৰ্ণ বেপাৰী সুলভ মনসিকতা ভাবুকি আহিছে জনজীৱনলৈ ভাবুকি আহিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ জৈৱিক বৈচিত্ৰ এতিয়া ধ্বংসৰ গৰাহত কিন্তু বিষাক্ত তেল আৰু গেছ নিৰ্গমন ৰোধ কৰাৰ নামত সামান্য পৰিমাণো সফল হ'ব পৰা নাই অইলৰ ব্যাগুম বিশেষজ্ঞ তথা ছিংগাপুৰ অষ্ট্ৰেলিয়াৰ বিশেষজ্ঞও ইমান ডাঙৰকৈ ঘটনা ঘটি থকাৰ পিছতো দেখিবলৈ পাইছোঁ জিলা প্ৰশাসনে হওক বা চৰকাৰে হওক বা আপোনাৰ অইল ইণ্ডিয়া প্ৰশাসনে কেৱল মাত্ৰ তেওঁলোকে চেষ্টা কৰি আছোঁ বুলি কৈছে আৰু যিটো ঘটনা ঘটিছে কলক ঘাটটোৰ পৰা বিভিন্ন অঞ্চলবিলাকত কিন্তু তেখেতসকলে প্ৰতিটো এৰিয়াক সমগ্ৰ গুৰুত্ব দিয়া নাই অইল ইণ্ডিয়া কৰ্তৃপক্ষ আমি ধিক্কাৰ জনাইছোঁ এনেধৰণৰ ঘাট অনিৰ্দিষ্টকাললৈ বন্ধ ৰাখক আটাইতকৈ এটা ডাঙৰ কথা আজি বিশ্ব পৰিৱেশ দিৱস এই বিশ্ব পৰিৱেশ দিৱসৰ দিনটোত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু মতাপুং মাগুৰি বিললৈ অসমৰ জনসাধাৰণে আহি এবাৰ চাই যাওক তেওঁলোকৰ এই প্ৰকৃতিৰ যি ৰণদলিচা তেওঁলোকে পাৰি দিলে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে এই আজি পৰিৱেশ দিৱসৰ দিনটোত তেওঁলোকে আহি এবাৰ চাই যাওক এতিয়া বাগজানৰ ভুক্তভোগী জনতাৰ প্ৰশ্ন বিষাক্ত তেল গেছৰ নিৰ্গমন কেতিয়ালৈ বন্ধ কৰিব পাৰিব অইলৰ বিশেষজ্ঞই কেতিয়ালৈ আশ্ৰয় শিবিৰৰ পৰা আপোন ঘৰখনলৈ উভতি আহিব পাৰিব নে এনেদৰে ধ্বংস হৈ গৈ থাকিব বাগজানৰ এখন এখন গাঁও বাগজানৰ পৰা কেমেৰা পাৰ্চন বুধিনৰ সৈতে ৰঞ্জিত দত্ত নিউজ লাইভ